নমস্কাৰ, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু সকলোকে আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2021 চনৰ ছেপ্টেম্বৰ মাহৰ 7 তাৰিখ আৰু অসমীয়া ভাদ মাহৰ 21 তাৰিখ। আজি মঙলবাৰ, অমাৱস্যা তিথি আৰু পূৰ্ব ফাল্গুনী নক্ষত্ৰ। অমাৱস্যা তিথি আজি পুৱা 6:21 থাকিব আৰু তাৰপিছত শুক্লা প্ৰতিপদ তিথি আৰম্ভ হ'ব। আজি জন্ম হ'লে জাতক জাতিকাৰ সিংহ ৰাশি, ক্ষত্ৰিয় বৰ্ণ আৰু নৰগণ হ'ব আৰু যদি আজি আইডাৰিটো হয় তেতিয়া কান্তাযোগ হ'ব। খাদ্যত আজি কোমোৰা নিষিদ্ধ। প্ৰিয় দৰ্শক, ৰাশিফলসমূহ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'বলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। লগতে ভিডিঅ'টোত এটা লাইক কৰি পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক আৰু ভিডিঅ'টো চাই কমেণ্ট কৰিবলৈ নাপাহৰে যেন। আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। শাৰীৰিক কমোন্নতিয়ে আপোনাৰ মনোবল বঢ়াব যদিও অকস্মাত কোনো প্ৰকাৰ আঘাত নহ'বলৈ আপুনি সাৱধানতাও লোৱা আৱশ্যক। কৰ্মক্ষেত্ৰতো সকলো দিশতে আপোনাৰ সফলতা থাকিব। সামান্য সচেষ্ট হ'লে আজি আপুনি আপোনাৰ কোনো গোপন শত্ৰুৰ পৰিচয় উদ্ধাৰ কৰিবলৈও সক্ষম হ'ব। অৰ্থপ্ৰাপ্তিত সুখ থাকিব। শিক্ষাৰ পৰিৱেশ উন্নত বুলিব নোৱাৰি যদিও গতানুগতিকতা অব্যাহত থাকিব। বাঞ্ছিত বিশেষ শুভ সংবাদ লাভ কৰি আপুনি সুখী হ'ব পাৰিব। পৰীক্ষা আদিত হোৱা কৃতকাৰ্যতাত আজি আপোনাৰ খ্যাতিও বাঢ়িব। নিবনুৱাৰ নতুন সৎবন্ধু বৃদ্ধিৰ যুগ। প্ৰেমত সংযোগত সুখ থাকিব কিন্তু আপোনাৰ মনত সাময়িক বিচ্ছেদৰ সামান্য দুখো থাকিব। বাঞ্ছিত দিনটোৰ বাবে আপুনি সামান্য ৰ'ব লাগিব, হ'লেও দিনটো উন্নত। গৃহত কোনো ধৰ্মীয় কৰ্মৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব। আজি আধ্যাত্মিক চিন্তাই আপোনাক অধিক সময় ব্যস্ত ৰখা দেখা যায়। অকস্মাত কোনো অবাঞ্ছিত সংবাদে আপোনাক মানসিকভাৱে পীড়িত কৰাৰ আশংকাও আছে। সন্তানৰ বাবে অহেতুক চিন্তা বৃদ্ধিৰ যুগ। গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতি মনোযোগ দিয়ক। আপোনাৰ আজি ৰঙা ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ বিষ ৰাশিলৈ। স্বাস্থ্যত জ্বৰ আদি পৰিৱেশিক অশান্তিয়ে মানসিকভাৱে যাতে আপোনাক দুৰ্বল নকৰে তাৰ বাবে আপোনাৰ মনোবল বৃদ্ধি কৰক। অকস্মাত যিকোনো প্ৰকাৰৰ আঘাতৰ পৰাও আপুনি সাৱধানতা ল'ব লাগিব। বিভিন্ন প্ৰকাৰৰ সমস্যাৰ বাবে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। শিক্ষাত আপোনাৰ কমোন্নতি অব্যাহত ৰাখিব পাৰিব যদিও আপোনাৰ স্বাস্থ্যত দাঁত কাণ আদি ৰোগৰ ফলত শিক্ষাৰ প্ৰতি অৱহেলা বৃদ্ধি নহ'বলৈ আপুনি যত্ন ল'ব লাগিব। নিবনুৱাৰ ভ্ৰমণৰ যুগ, কিন্তু যান বাহনত ভ্ৰমণত শাৰীৰিক কষ্ট নহ'বলৈ লক্ষ্য ৰাখক। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব যদিও যিকোনো অৱস্থাতে কোনো তৃতীয় ব্যক্তিৰ পৰামৰ্শ এৰাই চলক। বন্ধুৰ কোনো আচৰণত অহেতুক আপোনাৰ মনত অসন্তোষ বৃদ্ধিৰ যুগ। গৃহত কোনো সামাজিক অনুষ্ঠানত অংশগ্ৰহণ কৰি আপুনি সন্মানিত হ'ব। কোনো আত্মীয়ৰ ধৰ্মীয় কৰ্মত অংশগ্ৰহণৰ যোগো আছে। ইয়াত আপোনাৰ ধৰ্মীয় প্ৰতিভা বিকাশত আপুনি প্ৰশংসিত হ'ব। অৰ্থপ্ৰাপ্তিত সুখ থাকিব। সন্তানৰ স্বাস্থ্যৰ বাবে আজি আপোনাৰ ব্যয় বৃদ্ধিৰ যুগ। আপোনাৰ আজি গোলপীয়া ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু 5 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ মিথুন ৰাশিলৈ। জ্বৰ, উদৰ ৰোগ আদিৰ পৰিৱেশিক সামান্য অশান্তি থাকিলেও আপোনাৰ মনোবল হ্ৰাস নহয়। মিত্ৰজনৰ গোপন শত্ৰুতাৰ ফলত কৰ্মক্ষেত্ৰত আপুনি বিভিন্ন প্ৰকাৰৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে, হ'লেও আপোনাৰ সফলতা অব্যাহত ৰাখিব পাৰিব। মাথো আপোনাৰ আজি মানসিক পৰিশ্ৰম বাঢ়িব। শিক্ষাৰ পৰিৱেশ উন্নত, সকলো দিশতে কমোন্নতি অব্যাহত ৰাখিব পাৰিব। কিন্তু যিকোনো কাৰণতে ঘনিষ্ঠ বন্ধুৰ লগত বিবাদ আদি নহ'বলৈ আপোনাক যত্নৰ প্ৰয়োজনো হ'ব। নিবনুৱাই অসৎ ব্যক্তিৰ প্ৰলোভনত প্ৰলোভিত হৈ আৰ্থিকভাৱে যাতে ক্ষতিগ্ৰস্ত নহয় তালৈ লক্ষ্য ৰাখক। প্ৰেমত প্ৰিয় ব্যক্তিৰ সংগত সুখী হ'ব পাৰিব। বন্ধুৰ পৰা পোৱা শুভ সংবাদেও আপোনাক উৎসাহিত কৰিব। তৎসত্ত্বেও বন্ধুৰ কোনো আচৰণত আপোনাৰ মনত সামান্য অসন্তোষ উদ্ভৱ হোৱাৰ আশংকা আছে। গৃহত অধিক অৰ্থ ব্যয় কৰি কোনো সামগ্ৰী ক্ৰয় কৰি
পাৰিবাৰিক সুখত আপুনি সুখী হ'ব পাৰিব। কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তি যোগো আছে যাৰ বাবে আপোনাৰ অৰ্থ সমস্যা অনুভৱ নহ'ব। কোনো বন্ধুৰ স্বাস্থ্যৰ সংবাদে আপোনাক চিন্তিত কৰিব পাৰে। আপোনাৰ আজি বগা ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু 9 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ কৰ্কট ৰাশিলৈ। কৰ্মত বিভিন্ন প্ৰকাৰ অতিৰিক্ত দায়িত্বই মানসিক পৰিশ্ৰম বঢ়াব যদিও আপোনাৰ সফলতা অব্যাহত ৰাখিব পাৰিব। বিশেষ শুভ সংবাদ লাভত ন্যায্যপ্ৰাপ্তিটো সুখ থাকিব, কিন্তু স্বাস্থ্যৰ প্ৰতিও আপুনি আজি অধিক মনোযোগী হ'ব লাগিব। শিক্ষাৰ সকলো দিশতে কমোন্নতি অব্যাহত ৰাখিব পাৰিব। পৰীক্ষা আদিত স্থান লাভত আপোনাৰ আজি বিদ্যাখ্যাতি বাঢ়িব। কোনো প্ৰতিযোগিতাত প্ৰতিভা বিকাশৰ সুযোগ আপোনাৰ অসতৰ্কতাৰ ফলত নেহেৰাবলৈ লক্ষ্য ৰাখক। নিবনুৱাৰ ভ্ৰমণৰ যুগ, কোনো ক্ষেত্ৰত সফলতাৰ বাবে আপোনাৰ সৎসাহস আৰু উপস্থিত বুদ্ধিৰ প্ৰয়োজন হ'ব পাৰে। প্ৰেমত বন্ধুৰ উদ্বেগহীনতাই আপোনাক অসন্তোষ দিলেও আজি বাঞ্ছিত স্থান আৰু সন্মান লাভত আপুনি সুখ অনুভৱ কৰিব পাৰিব। বিবাহৰ আলোচনাই আজি অগ্ৰগতি পাব। গৃহত কোনো বিশেষ অতিথিৰ আগমন আৰু নতুন বন্ধু লাভত আনন্দ থাকিব। আৰ্থিক উন্নতি অব্যাহত থাকিব। ভাতৃৰ উন্নতিৰ সংবাদে গৃহ সুখ বৃদ্ধি কৰিব। বস্ত্ৰ, অলংকাৰ বা বাহন আদি ক্ৰয় কৰি পাৰিবাৰিক সুখত আপুনি সুখী হ'ব পাৰিব। আপোনাৰ আজি ৰঙা ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ সিংহ ৰাশিলৈ। স্বাস্থ্যত জ্বৰ, গেছ আদিৰ অশান্তিয়ে মানসিকভাৱে দুৰ্বল কৰি যাতে আপোনাৰ কৰ্ম নষ্ট নকৰে তাৰ বাবে আপোনাক যত্নৰ প্ৰয়োজন। গোপন শত্ৰুৰ দ্বাৰা সৃষ্ট বিভিন্ন প্ৰকাৰ সমস্যাই আপোনাক ব্যতিব্যস্ত কৰাৰ আশংকাও আছে, যাৰ ফলতো আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। শিক্ষাৰ্থীয়ে অসৎ বন্ধুৰ সংগত যাতে মূল্যৱান সময়ৰ অপব্যৱহাৰ নহয় তালৈ লক্ষ্য ৰাখক। অকস্মাত আপোনাৰ স্বাস্থ্যত আঘাতপ্ৰাপ্ত হৈ সঞ্চিত ধন ক্ষয় নহ'বলৈও আপুনি সাৱধানতা ল'ব লাগিব। নিবনুৱাই কোনো অসৎ ব্যক্তিৰ দ্বাৰা আৰ্থিকভাৱে প্ৰবঞ্চিত নহ'বলৈ সাৱধানতা লওক। প্ৰেমত বন্ধুৰ উদ্বেগহীনতাই আপোনাক দুশ্চিন্তাগ্ৰস্ত কৰিলেও পৰিৱেশত আপোনাৰ শুভভাৱসমূহ হ্ৰাস নাপায়। সংযোগত গতানুগতিকতা অব্যাহত ৰাখিব পাৰিব। গৃহত কোনো আত্মীয়ৰ ধৰ্মীয় কৰ্মত আপুনি আজি ব্যস্ত থাকিব লগা হ'ব। আজি অকস্মাত সম্পত্তি সংক্ৰান্ত কোনো নতুন সমস্যাৰ উদ্ভৱ হৈ কোনো অসৎ ব্যক্তিৰ লগত বিবাদ আদি নহ'বলৈ আপুনি অধিক সংযমীও হ'ব লাগিব। ইয়াত আপুনি আৰ্থিক ক্ষতিৰ সন্মুখীন হ'ব পাৰে। আপোনাৰ আজি বগা ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু 9 সংখ্যা অধিক শুভ হ'ব। এবাৰ আহোঁ কন্যা ৰাশিলৈ। পুৰণা ৰক্ত সংক্ৰান্ত ৰোগৰ আকস্মিক উত্থান আৰু অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰ আঘাতৰ পৰা আপুনি অধিক মনোযোগী হ'ব লাগিব, যাতে আপোনাৰ সঞ্চিত অৰ্থ ব্যয় নহয়। বিভিন্ন প্ৰকাৰ সমস্যাৰ বাবেও আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যুগ। শিক্ষাৰ পৰিৱেশৰ সকলো ক্ষেত্ৰতে আপোনাৰ কমোন্নতি অব্যাহত ৰাখিব পাৰিব, যদিও স্বাস্থ্যৰ প্ৰতিও আপুনি অধিক যত্ন ল'ব লাগিব। নিবনুৱাই যিকোনো কাৰণতে ঘনিষ্ঠ বন্ধুৰ লগত বিবাদ আদি নহ'বলৈ যত্ন কৰক। ইয়াত আপোনাৰ সৎবন্ধু হ্ৰাসৰ আশংকা থাকিব। প্ৰেমত প্ৰিয় বন্ধুৰ আচৰণত অহেতুক আপোনাৰ মনত দুশ্চিন্তাৰ যোগ। স্বজনৰ বিৰোধিতাও আপোনাৰ দুশ্চিন্তাৰ আজি প্ৰধান কাৰণ হ'ব পাৰে। পৰিৱেশত আপোনাৰ শুভভাৱসমূহ হ্ৰাস নাপায়। গৃহত আজি কোনো পুৰণা আৰ্থিক সমস্যা আপুনি সমাধান কৰিব পাৰিব, ইয়াত আপুনি লাভৱান হ'ব। কিন্তু স্বাস্থ্যজনিত কাৰণত আপোনাৰ অধিক ধন ক্ষয় নহ'বলৈ সাৱধানতাও ল'ব লাগিব। বিভিন্ন দিশত হোৱা ব্যয় বৃদ্ধি আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। আপোনাৰ আজি কমলা ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু 5 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ তুলা ৰাশিলৈ। কৰ্মৰ পৰিৱেশ আপোনাৰ সপক্ষে থাকিব যদিও স্বাস্থ্যজনিত কাৰণত যাতে আপোনাৰ কৰ্ম নষ্ট নহয় তাৰ বাবে আপোনাক অধিক সাৱধানতাৰ প্ৰয়োজন। কিন্তু শুভ সংবাদ লাভত ন্যায্যপ্ৰাপ্তিত আপোনাৰ বহুদিনীয়া আশা পূৰণ হ'ব। আৰ্থিক উন্নতিটো আপুনি আনন্দিত হ'ব পাৰিব। শিক্ষাৰ্থীয়ে কোনো ক্ষেত্ৰত হোৱা সামান্য বিফলতাত হতাশ নহৈ প্ৰচেষ্টা বৃদ্ধি কৰা আৱশ্যক। অসৎ বন্ধুৰ সংগত আপোনাৰ মূল্যৱান সময় নষ্ট নহ'বলৈও লক্ষ্য ৰখা দৰকাৰ। নিবনুৱাৰ কৰ্মপ্ৰাপ্তি যোগ আছে যদিও ইয়াত অধিক পৰিশ্ৰমৰ আশংকা থাকিব। প্ৰেমত আনন্দ অব্যাহত থাকিব। সম্পৰ্কই আজি বাস্তৱ ৰূপ পোৱাৰ যোগ। বাঞ্ছিত স্থান আৰু মান লাভত আপোনাৰ আশা পূৰণ হ'ব। আত্মীয়ৰ সহযোগেও আপোনাক উৎসাহ যোগাব। গৃহত বিশেষ কোনো অতিথিৰ আগমন আৰু নতুন বন্ধু লাভত আপুনি সুখী হ'ব পাৰিব। আজি আপোনাৰ পত্নী বা পতিৰ স্বাস্থ্যৰ উন্নতিৰ বাবেও আপোনাৰ ব্যয় বঢ়াৰ আশংকা আছে। কোনো অপ্ৰয়োজনীয় সামগ্ৰী ক্ৰয় কৰি ব্যয় নাবাঢ়িবলৈ লক্ষ্য ৰাখক। জুইৰ পৰাও আজি আপুনি সাৱধানতা ল'ব লাগিব।
আপোনাৰ আজি বগা ৰঙ আৰু এক সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰঙ আৰু পাঁচ সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বৃশ্চিক ৰাশিলৈ। কৰ্মৰ পৰিৱেশ অতি উন্নত। আজি উচ্চ স্থান আৰু ক্ষমতা লাভত আপোনাৰ বহুদিনীয়া পৰিশ্ৰমৰ সফলতাত আপুনি আনন্দিত হ'ব পাৰিব। পৰিৱেশত আপোনাৰ সন্মান আৰু সুখ্যাতি বাঢ়িব, কিন্তু আপোনাৰ উত্থানত ঈৰ্ষান্বিত হৈ গোপন শত্ৰুৰ অশান্তি যাতে নাবাঢ়ে তাৰ প্ৰতি লক্ষ্য ৰাখক। শিক্ষাৰ পৰিৱেশত আপোনাৰ স্থান আৰু মান অক্ষত থাকিব যদিও কোনো ক্ষেত্ৰত হোৱা সামান্য বিফলতা আপোনাৰ মনোকষ্টৰ কাৰণ যাতে নহয় তাৰ বাবে আপোনাৰ মনোবল বৃদ্ধি কৰক। নিবনুৱাৰ কৰ্মপ্ৰাপ্তিৰ যুগ আছে, ইয়াত পৰিশ্ৰম অধিক হ'লেও আপোনাৰ সন্মান বাঢ়িব। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব যদিও সাময়িক বিচ্ছেদ অহেতুক আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। সংযোগত গতানুগতিকতা অব্যাহত ৰাখিব পাৰিব। গৃহত কোনো সদস্যৰ অপ্ৰত্যাশিত আচৰণ আপোনাৰ মানসিক কষ্টৰ কাৰণ হ'ব পাৰে। কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় পাব। ভূমি, বাহন বা বাসস্থানৰ একাধিক সমস্যা আপুনি সমাধান কৰিব পাৰিব। আপোনাৰ কৰ্মক্ষেত্ৰৰ শুভ সংবাদেও আজি গৃহ সুখ বঢ়াব। আপোনাৰ আজি ৰঙা ৰঙ আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰঙ আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ ধনুৰাশিলৈ। কৰ্মৰ সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ অব্যাহত থাকিব। বিভিন্ন প্ৰকাৰ সমস্যাৰ সন্মুখীন হ'লেও আজি উচ্চ স্থান আৰু ক্ষমতা লাভত আপোনাৰ বহুদিনীয়া পৰিশ্ৰমৰ সফলতাত আনন্দ থাকিব। আৰ্থিক উন্নতিত আপোনাৰ আশা পূৰণ হ'ব। শিক্ষাৰ্থীয়ে স্বাস্থ্যত অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰৰ আঘাতৰ পৰা সাৱধানতা ল'ব লাগিব, কিন্তু পৰীক্ষা আদিত পোৱা সফলতা আৰু বাঞ্ছিত স্থান লাভত আপোনাৰ আনন্দ থাকিব। নিবনুৱা কৰ্মপ্ৰাপ্তিৰ যোগ আছে, শাৰীৰিক কষ্টৰ আশংকা থাকিলেও ইয়াত ভৱিষ্যতে সৌভাগ্যৰ আশা থাকিব, অৰ্থপ্ৰাপ্তিটো আপোনাৰ সুখ থাকিব। প্ৰেমত আজি সম্পৰ্কই বাস্তৱ ৰূপ পোৱাৰ যোগ। বিবাহৰ আলোচনাই বাঞ্ছিত অগ্ৰগতি লাভ কৰিব, কিন্তু অকস্মাত কোনো নতুন সমস্যাৰ উদ্ভৱে যাতে আপোনাৰ চিন্তা বৃদ্ধি নকৰে তাৰ প্ৰতি যত্নৰ প্ৰয়োজন হ'ব। গৃহত আজি বিশেষ অতিথিৰ আগমন আৰু নতুন বন্ধু লাভত আপোনাৰ আনন্দ থাকিব। কোনো ধৰ্মীয় কৰ্মত আপোনাৰ আজি ব্যস্ততাৰ যোগ। বিভিন্ন উৎসৰ পৰা অৰ্থাগমো অব্যাহত থাকিব। আজি ভূমি, বাহন বা বাসস্থানৰ সমস্যা সমাধান কৰি আপুনি গৃহ সুখত সুখী হ'ব পাৰিব। আপোনাৰ আজি ৰঙা ৰঙ আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰঙ আৰু দুই সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মকৰ ৰাশিলৈ। স্বাস্থ্যজনিত কাৰণত যাতে আপোনাৰ কৰ্ম নষ্ট নহয় তাৰ বাবে আপুনি সাৱধানতা ল'ব লাগিব। পৰিৱেশত থকা বিভিন্ন প্ৰকাৰ সমস্যা আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে। অকস্মাত কোনো অপ্ৰত্যাশিত সংবাদেও আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব পাৰে। শিক্ষাৰ্থীয়ে স্বাস্থ্যত যিকোনো প্ৰকাৰ আঘাত আৰু পানীৰ পৰা সাৱধানতা লওক। কোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰত হোৱা সামান্য বিফলতা যাতে আপোনাৰ দুশ্চিন্তাৰ কাৰণ নহয় তাৰ বাবেও আপোনাৰ মানসিক দৃঢ়তা আৰু অধিক প্ৰচেষ্টাৰ প্ৰয়োজন। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব যদিও আজিৰ পৰিৱেশ গতানুগতিক হ'ব। যিকোনো কাৰণতে প্ৰিয় বন্ধুৰ লগত বিতৰ্ক আদি নহ'বলৈ যত্ন কৰক। গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত সুখ থাকিব যদিও বাসস্থানৰ বিভিন্ন প্ৰকাৰৰ সমস্যা সমাধানত আপোনাৰ আজি ব্যয় বৃদ্ধিৰ যোগ, ফলত আপোনাৰ অৰ্থ সমস্যা প্ৰায় একেই থাকিব। কোনো সদস্যৰ আচৰণেও আপোনাৰ চিন্তা বৃদ্ধি কৰাৰ আশংকা আছে। আজি আপুনি জুই আৰু চোৰৰ পৰাও অধিক সাৱধানতা ল'ব লাগিব। আপোনাৰ আজি ক'লা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু পাঁচ সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কুম্ভ ৰাশিলৈ। কৰ্মৰ পৰিৱেশ আপোনাৰ সপক্ষে থাকিব। কৰ্মোন্নতি সম্পৰ্কীয় বিশেষ শুভ সংবাদ লাভৰ যোগো আছে। বাঞ্ছিত স্থান আৰু ক্ষমতা লাভত আপোনাৰ বহুদিনীয়া পৰিশ্ৰমৰ সফলতাত আনন্দিত হ'ব পাৰিব, কিন্তু স্বাস্থ্যজনিত কাৰণত অকস্মাত যাতে আপোনাৰ কৰ্ম নষ্ট নহয় তালৈ লক্ষ্য ৰাখক। শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব যদিও যিকোনো প্ৰকাৰ আঘাতৰ পৰা আপুনি সাৱধানতা ল'ব লাগিব। সৎবন্ধুৰ সংগত আপুনি সুখী হ'ব পাৰিব। নিবনুৱাই প্ৰতিষ্ঠিত ব্যক্তিৰ অনুগ্ৰহ লাভ কৰিবলৈ আজি সক্ষম হ'ব, কিন্তু যান বাহনত ভ্ৰমণত শাৰীৰিক কষ্ট নহ'বলৈ লক্ষ্য ৰখা আৱশ্যক। প্ৰেমৰ পৰিৱেশ উন্নত। প্ৰিয় বন্ধুৰ সংগত সুখ থাকিব যদিও পৰিৱেশ গতানুগতিক, কিন্তু অসাৱধানতাবশতঃ আজি আপোনাৰ হাতত কোনো মূল্যৱান সামগ্ৰী নষ্ট নহ'বলৈও আপুনি লক্ষ্য ৰাখিব লাগিব। গৃহত বিভিন্ন উৎসৰ পৰা অৰ্থাগম অব্যাহত থাকিব। বস্ত্ৰ অলংকাৰ বা কোনো সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত হোৱাৰ লগতে যাতে আপুনি প্ৰবঞ্চিত নহয় তালৈও লক্ষ্য ৰাখক। আপোনাৰ পত্নী বা পতিৰ স্বাস্থ্যৰ উন্নতিৰ বাবে আজি আপোনাৰ ব্যয় বৃদ্ধিৰ যোগ। আজি আপুনি গৃহ পৰিৱেশত জুই আৰু চোৰৰ পৰাও অধিক সাৱধানতা ল'ব লাগিব। আপোনাৰ আজি বগা ৰঙ আৰু পাঁচ সংখ্যা অধিক হ'ব থাকিব
আৰু ৰঙা ৰঙা আৰু ন সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ মীন ৰাশিলৈ। কৰ্মৰ সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ আৰু সফলতা অব্যাহত ৰাখিব পাৰিব। আপোনাৰ কৰ্মৰ বাবে পৰিৱেশত প্ৰশংসা লাভ আৰু সন্মানো বাঢ়িব। কিন্তু আজি আপুনি স্বাস্থ্যৰ প্ৰতিও অধিক সাৱধানতা ল'ব লাগিব। সহকৰ্মী বন্ধুৰ সহযোগিতা লাভে আপোনাক উৎসাহ যোগাব। শিক্ষাৰ্থীয়ে কোনো ক্ষেত্ৰত হোৱা সামান্য বিফলতাত হতাশ নহয়, প্ৰচেষ্টা বৃদ্ধি কৰক। বন্ধুৰ সংগত যাতে আপোনাৰ মূল্যৱান সময় আৰু অৰ্থৰ অপব্যয় নহয় তালৈও লক্ষ্য ৰখা আৱশ্যক। কোনো অপ্ৰত্যাশিত সংবাদ আৰু স্বাস্থ্যজনিত কাৰণত নিবনুৱা ভ্ৰমণ যাতে স্থগিত নহয় তাৰ বাবে সাৱধানতা গ্ৰহণ কৰক। প্ৰেমত বন্ধুৰ সংগপ্ৰাপ্তি যোগ আছে যদিও বন্ধুৰ স্বাস্থ্যৰ সংবাদে আপোনাক চিন্তিত কৰাৰ আশংকাও আছে। আজি বন্ধুক আপোনাৰ কোনো প্ৰকাৰ সহযোগিতাৰো প্ৰয়োজন হ'ব পাৰে। গৃহত আজি কোনো পুৰণা সমস্যা আপুনি সমাধান কৰিব পাৰিব। ইয়াত আৰ্থিকভাৱে আপুনি লাভৱান হ'ব, কিন্তু আপোনাৰ পত্নী বা পতিৰ স্বাস্থ্যৰ উন্নতিৰ বাবে আপোনাৰ ব্যয় বৃদ্ধিৰ আশংকা আছে। ধৰ্মীয় কৰ্মৰ প্ৰতি আজি আপোনাৰ আগ্ৰহ বাঢ়িব। আপোনাৰ আজি বগা ৰঙ আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰঙ আৰু পাঁচ সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ ফালৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ বাৰটা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।